নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইশান উদয় স্কলাৰশ্বিপ সম্পৰ্কত। ইশান উদয় স্কলাৰশ্বিপ কি আৰু ইশান উদয় স্কলাৰশ্বিপৰ বাবে কোনসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, লগতে কিমান টকা স্কলাৰশ্বিপ হিচাপে লাভ কৰে আৰু অনলাইন কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইশান উদয় স্কলাৰশ্বিপ স্কিম 2023 একাডেমিক ছেশ্যন 2023-24। স্কলাৰশ্বিপ অথৰিটি হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু নাম্বাৰ অফ বেনিফিচাৰিজ চোৱা 10,000 ষ্টুডেণ্টছ পাৰ ইয়েৰ। প্ৰতি বছৰে 10,000 ষ্টুডেণ্টক এই স্কলাৰশ্বিপটো দিয়ে ভাৰত চৰকাৰে। ইলিজিবিলিটি ষ্টেটাছ চোৱা অৰুণাচল প্ৰদেশ, অসম, মণিপুৰ, মেঘালয়, মিজোৰাম, ছিকিম, ত্ৰিপুৰা। উদয় স্কলাৰশ্বিপটো দিয়াৰ মূল উদ্দেশ্যসমূহ হ'ল টু প্ৰভাইড ইকুৱেল অপৰচুনিটিজ ফৰ হায়াৰ ষ্টাডিজ ইন দ্য নৰ্থ ইষ্ট ৰিজন। নৰ্থ ইষ্টৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলক উচ্চ শিক্ষা আহৰণৰ বাবে সুবিধা দিয়াৰ উদ্দেশ্য আগত ৰাখি এই স্কলাৰশ্বিপটো দিয়া হয়। টু ইনক্ৰিজ দ্য গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' ইন নৰ্থ ইষ্ট ৰিজন। উত্তৰ পূবত উচ্চ শিক্ষাত নামভৰ্তিকৰণ বৃদ্ধি কৰিবৰ বাবে টু ফ'কাছ মোৰ অন প্ৰফেশ্যনেল এডুকেশ্যন ইন দ্য এনি ৰিজন। প্ৰফেশ্যনেল এডুকেশ্যন ফ'কাছ কৰিবৰ বাবে। নেক্সট আহিলে অপটিমাম ইউটিলাইজেশ্যন অফ এনি ৰিজন বাজেটেৰী এলোকেশ্যন। এইখিনি উদ্দেশ্য আগত ৰাখি কেন্দ্ৰীয় চৰকাৰে ইশান উদয় স্কলাৰশ্বিপ প্ৰদান কৰে। এই স্কলাৰশ্বিপটো 2014 চনৰ পৰা কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰি আহিছে। ইশান উদয় স্কলাৰশ্বিপ স্কিমৰ ফেলোশ্বিপ কিমান তোমালোকে চোৱা, অৰ্থাৎ কিমান টকা ইয়াত স্কলাৰশ্বিপ হিচাপে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰে। 5,400 টকা পাৰ মান্থ লাভ কৰে জেনেৰেল ডিগ্ৰী কোৰ্চ যিসকলে পঢ়িব, অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে জেনেৰেল ডিগ্ৰী কোৰ্চ পঢ়িব মানে বেচেলৰ ডিগ্ৰী কৰি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে 5,400 টকাকৈ মাহে পাব। আৰু যিসকলে টেকনিকেল এণ্ড প্ৰফেশ্যনেল কোৰ্চ কৰে, মেডিকেল পেৰামেডিকেলো থাকে, আৰু তেওঁলোকৰ বাবে 7,800 টকা হয় মান্থলি। এই যিটো স্কলাৰশ্বিপ এইটো DBT ছিষ্টেমত দিয়া হয়, মানে ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ, অৰ্থাৎ ষ্টুডেণ্টৰ একাউণ্টলৈ পইচাটো ট্ৰেন্সফাৰ কৰা হয়। কেনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যনবিলাকৰ ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো লাভ কৰিব? ষ্টুডেণ্টছ উইথ ডমিচিয়েল অফ এনি আৰ নৰ্থ ইষ্ট ৰিজন হু হেভ পাছ ক্লাছ 12 or equivalent examination from a school situated within North East region through any recognized board of education including General Board of Secondary Education CBSE, Indian Certified of Secondary Education ICSE, National Institute of Open Schooling within any are only, and have secured admission in general degree course, technical and professional courses including medical and paramedical courses, integrated courses included in university, college, institution recognized as under. এতিয়া চোৱা যিসকল ছাত্ৰ ছাত্ৰীয়ে বিশেষকৈ নৰ্থ ইষ্ট ৰিজনৰ ইনষ্টিটিউশ্যনবিলাকত পঢ়ি আছে সেই ইনষ্টিটিউশ্যনখিনি ইতিমধ্যে মই তোমালোকক কৈছোঁৱেই। সেই ইনষ্টিটিউশ্যনবিলাক যদি ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন বা CBSE বা ICSE বা NIOS মানে নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুল, সেই সকলো ইনষ্টিটিউশ্যনত পঢ়া ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। কোনখিনি ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব? যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে HS পাছ কৰিছে আৰু ডিগ্ৰীৰ প্ৰথম বছৰত পঢ়ি আছে, মানে ফাৰ্ষ্ট ইয়েৰত যিসকলে নাম লগাইছে, মানে ফাৰ্ষ্ট ছেমিষ্টাৰত যিসকলে নাম লগাইছে সেইসকল ছাত্ৰ ছাত্ৰীয়েহে এই স্কলাৰশ্বিপৰ বাবে অনলাইন কৰিব পাৰিব। তোমালোক বহুতে কমেণ্ট কৰি এই কথাটো সুধিছিলা যে থাৰ্ড ছেমত কোনোবাই পঢ়ি আছা, ফিফ্থ ছেমত পঢ়ি আছা, তোমালোকে অনলাইন কৰিব পাৰিবা নাই? সেইটো কিন্তু নহয়। ফাৰ্ষ্ট ছেমত যদি তুমি এডমিশ্যন লৈছা আৰু পঢ়ি আছা তেতিয়াহ'লে তুমি ইশান উদয় স্কলাৰশ্বিপৰ বাবে অনলাইন কৰিব পাৰিবা। ফেমিলি ইনকামটো ইয়াত গুৰুত্বপূৰ্ণ হয়। যদি তোমালোকৰ ইয়েৰলি ইনকাম 4.5 লাখৰ তলত তেতিয়াহে কিন্তু তোমালোকে আবেদন কৰিব পাৰিবা। এবভ 4.5 লাখৰ ওপৰত যদি ফেমিলি ইনকাম হয় ইয়েৰলি, তেতিয়াহ'লে তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব নোৱাৰিবা। ৰিজাৰ্ভেশ্যন আছে কিন্তু মন কৰা, ষ্টুডেণ্টছ ইন দ্য ট্ৰেন্সজেণ্ডাৰ কেটেগৰী are also eligible for this scheme and reservation will as per government rules. এতিয়া যিসকল ট্ৰেন্সজেণ্ডাৰ মানে তৃতীয় লিংগৰ যিসকল, তেওঁলোকেও ইয়াৰ বাবে আবেদন কৰিব পাৰিব ৰিজাৰ্ভেশ্যন কেটেগৰীত। মুক্ত বিশ্ববিদ্যালয়ৰ আণ্ডাৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছে তেওঁলোকে কিন্তু এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব নোৱাৰে। ইম্পৰ্টেণ্ট ডেটখিনি তোমালোকে চাই লোৱা। এপ্লিকেশ্যন ষ্টাৰ্ট 3 অক্টোবৰৰ পৰা হৈছে আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ব 31 ডিচেম্বৰ, অৰ্থাৎ 2023 চনৰ ডিচেম্বৰৰ লাষ্টৰ দিনালৈকে মানে 31লৈকে
লাষ্ট ডেট আছে গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিম বুলি ভাবি আছিলা তেওঁলোকে আবেদন কৰিব পাৰা ঈশান উদয় স্কলাৰশ্বিপৰ বাবে যেহেতু নৰ্থ ইষ্টৰ প্ৰতিখন ৰাজ্যৰ ষ্টুডেণ্টে অনলাইন কৰিব গতিকে এই লিংকটো সাধাৰণতে কি হয় প্ৰায়ে খোল নাখায় এতিয়াও লিংকটো খোল খোৱা নাই মোবাইলত কৰিব নোৱাৰা তেতিয়াহ'লে CSC কেন্দ্ৰৰ ওচৰ চাপিবা সিলেকশ্যন প্ৰচেছটো এনেকুৱা হয় ইয়াত তোমালোকৰ আকৌ ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যনৰ পাছত মেৰিট লিষ্ট হ'ব মেৰিট লিষ্টত যদি নাম আহে তেতিয়া তোমালোকে এই স্কলাৰশ্বিপৰ বাবে সিলেকশ্যন হ'বা এটা বিশেষকৈ প্ৰতিটো বছৰৰ বাবে নৰ্থ ইষ্টৰ 10,000 ষ্টুডেণ্টক এই স্কলাৰশ্বিপটো দিয়া হয় আৰু সাধাৰণতে এনেকুৱা হয় 60% হ'লে তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰা কিন্তু 60%ে সাধাৰণতে স্কলাৰশ্বিপটো নাপায় স্কলাৰশ্বিপটোৰ বাবে মেৰিট লিষ্ট দিওঁতে দেখা যায় সদায় ওপৰৰ পৰা পাৰ্চেণ্টেজটো ধৰে কেতিয়াবা দেখা যায় যে 70 লৈকে নামিছে কেতিয়াবা 69 65 এনেকুৱাও হয় কাট অফ মাৰ্ক কিন্তু কেতিয়াবা তাতকৈ বেছিও হ'ব পাৰে আৰু কেতিয়াবা কমো হ'ব পাৰে মানে প্ৰতিটো বছৰতে কাট অফ মাৰ্কটো বেলেগ বেলেগ হয় ঈশান উদয় স্কলাৰশ্বিপৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰিছা তেতিয়াহ'লে সোনকালে আবেদন কৰা আৰু যিহেতু ইয়াত যথেষ্টখিনি ডকুমেণ্টছৰ প্ৰয়োজন হয় কি ডকুমেণ্টছ লাগে সেই সম্পৰ্কত মই আগতে এটা ভিডিঅ' দিছিলোঁ তোমালোকে নিশ্চয় ভিডিঅ'টো চাই ডকুমেণ্টছখিনি ৰেডি কৰি থৈছা এতিয়া যিহেতু অনলাইন আৰম্ভ হৈছে গতিকে অনলাইন অতি সোনকালে তোমালোকে অনলাইন কৰা যিটো অনলাইনটো প্ৰথমতে যদি কৰিব পাৰা তেতিয়াহ'লে তোমালোকৰ পিছত চিন্তা নাথাকে কেতিয়াবা নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে বহুতো ষ্টুডেণ্টে এই ঈশান উদয় স্কলাৰশ্বিপত অনলাইন কৰিব নোৱাৰে গতিকে তোমালোকে যিমান পাৰা সোনকালে ইয়াত অনলাইন কৰিবলৈ চেষ্টা কৰা ইমানেই ধন্যবাদ